হাই ফ্ৰেণ্ডছ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আজি আপোনালোকলৈ মই লৈ আহিছোঁ এটা খুব সুন্দৰ ৰেচিপি। আজি আপোনালোকক মই বনাই দেখিবলৈ লৈছোঁ আলুৰ ভাজি। আলু ভাজি প্ৰস্তুত কৰিবৰ কাৰণে মই লৈছোঁ প্ৰথমতে তিনিটা আলুগুটি, মই বাকলি গুচাই ধুই লৈছোঁ। তাৰপিছত কেনেধৰণে প্ৰস্তুত কৰিবলৈ মই সকলো প্ৰচেছ আপোনালোকক দেখাই যাম। তাৰ পিছত আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষত যিটো বেল আইকন আছে সেই বেল আইকনটো প্ৰেছ কৰিব। আপোনালোকে দেখিছে মই আলুখিনি টুকুৰা টুকুৰকৈ কাটি লৈছোঁ। এনেধৰণে টুকুৰা টুকুৰকৈ আপোনালোকে আলুখিনি প্ৰথমতে কাটি ল'ব। এতিয়া মই আলুখিনি প্ৰেছাৰ কুকাৰত ভৰাই দিছোঁ। প্ৰেছাৰ কুকাৰত প্ৰথমতে সিজাই ল'ব লাগিব, তাৰ কাৰণে মই গৰম পানী ব্যৱহাৰ কৰিছোঁ, আপুনি ঠাণ্ডা পানীও ব্যৱহাৰ কৰিব পাৰে। মই তাত এচামুচ নিমখ দি দিছোঁ, সিজাওঁতেই নিমখটো দি দিলে ভাল ধৰণে মিক্স হৈ যায়। তাৰপাছত এইখিনি মই এতিয়া ষ্ট'ভৰ ওপৰত দি দিম। ষ্ট'ভৰ ওপৰত দিয়াৰ পিছত ধুনীয়াকৈ সিজি গৈছে, মই কুকাৰত সিজাই লৈ এতিয়া এইখিনি অলপ ঠাণ্ডা হ'বলৈ দিম, তাৰপাছত প্ৰস্তুত কৰিম। এতিয়া মই ষ্ট'ভৰ ওপৰত কেৰাহীখন পাতি লৈছোঁ বনাবৰ কাৰণে। তেল বেছি নালাগে, মই মিঠাতেল ব্যৱহাৰ কৰিছোঁ, অলপ তেল দিলেই হ'ব। তেলখিনি গৰম হোৱাৰ লগে লগে মই ইয়াত দি দিছোঁ আলুখিনি, যিখিনি আলু মই সিজাই লৈছিলোঁ, সিজাই লোৱা আলুখিনি দি দিছোঁ। তাৰপাছত মই দেখুৱাৰ ধৰণে আপোনালোকে লৰাই লৰাই ভাজিব। তাত মই দিছোঁ কেইফুটামান নহৰু আৰু আধা চামুচ হালধি। এই আপোনালোকে দেখিছে মই দি পেলাই সংমিশ্ৰণ কৰি দিছোঁ, এনেধৰণে আপোনালোকেও সংমিশ্ৰণ কৰিব। এয়া অতি সহজে এই ৰেচিপিটো আপোনালোকে প্ৰস্তুত কৰিব পাৰে। মই দিছোঁ আধা চামুচ নিমখ, নিমখ দিওঁ মই যিধৰণে দেখাইছোঁ সেইধৰণে আপোনালোকে সংমিশ্ৰণ কৰিব। তাৰপাছত ইয়াত মই দিম আধা চামুচ কাশ্মীৰী ৰেড চিলি পাউডাৰ। এই আপোনালোকে দেখিছে মই গোটেইখিনি সংমিশ্ৰণ কৰি আছোঁ। এতিয়া মই ৰেড চিলি পাউডাৰটো দি দিছোঁ। এতিয়া দিম আধা চামুচ জিৰা পাউডাৰ। সকলোখিনি দিয়াৰ পাছত আপোনালোকে মই দেখুৱাৰ ধৰণে সংমিশ্ৰণ কৰিব। খুব সহজতে খুব কম সময়তে আপোনালোকে বনাব পাৰে। আপোনালোকৰ ঘৰত যদি সৰু ল'ৰা ছোৱালী আছে এই ৰেচিপিটো খাই খুবেই ভাল পাব। এনেধৰণে আপোনালোকে বনাই খাই চাবচোন, খাই পেলাই ক'ব, আপোনালোকে কমেণ্টত জনাব মোক যে আপোনালোকে খাই কেনেকুৱা পালে। এনেধৰণে আপোনালোকে আলহী আহিলেও ৰুচিৰ লগতো বনাই খাব পাৰিব, ভাতৰ লগতো খুৱাব পাৰিব। যদি আপোনালোকে মোৰ ভিডিঅ'ত চাই ভাল পালে তেতিয়া প্লিজ মোৰ চেনেলটো লাইক কৰিব, কমেণ্ট কৰিব আৰু সকলোলৈ শ্বেয়াৰ কৰি দিব হোৱাটছআপ ফেচবুকৰ জৰিয়তে। আকৌ এটা নতুন ভিডিঅ'ত লগ পোৱাৰ আশাৰে আজিলৈ আপোনালোকৰ বিদায় লৈছোঁ। ধন্যবাদ।